জয় শ্রীকৃষ্ণ। এক দৃশ্য ঠাকুরাইজ, এই এই নাওমান নামৰ এজন অভদ্ৰ আৰু খংগা একদম খেচেৰা ব্যক্তিয়ে গৰু এটা এনেকৈ কাটিছে। এই গৰুটো পিয়ান চাৰ্বাৰ মোটামুটি ডেৰ দুই মাহৰ পৰা বেছি হোৱা নাই। তো এই গৰুটো আচলতে দৰাক দিব লগা গৰুৱেই নহয়, এওঁলোকে এখন ৰিজাৰ্ভত খেতি কৰিছে। এই ৰিজাৰ্ভখন অলপ চাব, এই যিখিনি ৰিজাৰ্ভ এই মাটিখিনি খেতি কৰাৰ বয়স কিমান আপোনালোকে চাব। আৰু আমাৰ একোটা গাইৰ বয়স আপোনালোকে যদি চাই কিমান হ'ব, মোটামুটি আমি 20 বছৰ 30 বছৰ বছৰৰ পিছত বছৰ দিন ধৰি এইটো ৰিজাৰ্ভ হিচাপে আমি গৰু মই আমি চাৰি আছোঁ। কিন্তু এওঁলোকে বলপূৰ্বকভাৱে ইয়াতে এনেকৈ মাটি মোকালাইছে অলপ অলপ ৰিজাৰ্ভখনত, আৰু এই এই গৰুবোৰক এনেকৈ মাৰে ধৰি কিনেতো পইচা লৈছে। আমি লোকচান হ'লে আমি তেওঁলোকক দিছোঁ, কিন্তু এনেকুৱা অবিচাৰে এওঁলোকৰ আমি ভাবি পাত্তা পোৱা নাই কি ব্যৱস্থা ল'লে ভাল হ'ব। আৰু চাওক এই মাটি টুকুৰা যে তেওঁলোকে মোকাল কৰিছে খেতি কৰিবলৈ ওলাইছে, এই মাটি টুকুৰা আপোনালোকে চালে গম পাব যে মাটি টুকুৰা খেতি কৰাৰ বয়স কিমান। আৰু আমাৰ এটা গাই চালে বুজি পাব আমি কিমান বছৰৰ পিছত বছৰ দিন ধৰি ইয়াত তাৰমানে জীৱিকা নিৰ্বাহ কৰি আছো গৰু তথা মোৰ পুহি পিনে। কিন্তু তেওঁলোকৰ এই অবিচৰীয়া কাণ্ডখিনি তাৰমানে মাথা চাথা গৰম হৈ গৈছে। ভিডিঅ'টো বনাইছোঁ, এৰিও দিম আৰু বিহিত ব্যৱস্থা এটা ইয়াৰ ওপৰত আমি ল'ম বা আপোনালোকৰ সহায় লাগিব। এইবিলাক তাত খেতি কৰি চলা দূৰলৈ দেখিছোঁ একো নাই, তাত কিবা চাইডডাল কিবা ধুনীয়া চুনীয়া কিবা কৰছে, ক'তো বেৰা নাই খুৰা নাই, তাৰমানে ফণ্ডামিৰ নিচিনা খেতি কৰিছে গুণ্ডামিৰ নিচিনা। তেওঁলোকে কিজানি কিবা টাৰ্গেটে কৰি লৈছে নেকি গৰু ধৰিম পইচা ল'ম, ঠিক তেনেকুৱা এটা এইটো ডাইৰেক্ট ৰিজাৰ্ভ। এইবিলাক এই ৰিজাৰ্ভখনত তেওঁলোকৰ কি গুণ্ডামি, হ্যাঁ 4-5 জন দল হয়ে আইছে কিবা খেতি করিম বলি, এটা বেয়ার আর কোনো সিস্টেমে নাই, লগত রখার সিস্টেম নাই ঘরত, তার মানে কি হুই হুই কিবা কারণে এবার সাবা আইব, যদি ইয়া গরু মু দেখে তাহলে দা মারিব, ধরিব নয়ারিলে দা মারিব, ধরিলে তো পয়সা দিবই লাগিব। আর বহুত পয়সা ভরি ভরি খালাস করি অলরেডি আমি নিয়ে আছো, যত ফার্ম কাজ ও ইয়ে হে সেফ নেই হে, ইসলিয়ে মেরা ভি এ জো জো ভাই মায়া জি কাউ দেখাইছো লক্ষী মোর গাইজনি লক্ষী নাম গাইজনি আৰু দামৰিটো আপোনাৰ দুৰ্গা আৰু জমিন মে ডবলাটো আপোনাৰ হল আপোনাৰ মূৰ মেৰা হয় আমি ৰুমেল চকতে আমি খিয়াই দিয়ে আপোনাৰ কৰি দিলোঁ, আপোনালোকক দেখাই দিছোঁ হয়, তাতে কোনো তাৰমানে আপোনাৰ ৰচিদৰ প্ৰয়োজন নাই, ৰচিদৰ প্ৰয়োজন নাই, আৰু ৰাখিম বুলি কৈছে কাৰণে মই দি দিছোঁ। আৰু দ্বিতীয় কথা হ'লে ৰচিদৰ প্ৰয়োজন নাই, এইটো মই দি দিছোঁ, মোৰ ইউটিউব চেনেল দীপা বস্তাত আপোনালোকে পাই যাব। চাওক এয়া দেখিছে আপোনালোকে, মই দেখুৱাই আছো এই আপোনাৰ এইটো আপোনাৰ লক্ষী, আৰু এইটো আপোনাৰ দেখিছে, আৰু কুকুৰ কুকুৰবিলাক এই আচলতে সিহঁতৰ লগতে থাকে। আজি বিক্ৰীৰ কাৰণে আচলতে মই বিক্ৰীৰ কাৰণে হেৰি কৰিলোঁ, দিয়াৰ কাৰণে আপোনাৰ এইটো হৈছে। সকলোৱে আপোনাৰ আপত্তি আপোনাৰ এইবিলাক দেখিছে, সকলোৱে আপত্তি এয়া দেখিছে এই গাইজনী আপোনাৰ এইটো, আৰু এই তামোলটো আপুনি ইয়াতে ঘাঁহটো খোৱা বেলেগ কথা, আজি ইয়াতে তাৰমানে ইয়াৰ পৰা এৰি দিয়া নাই, এনেকৈ আছে আপত্তি আপোনাৰ দেখিছে। সকলোৱে আপোনাৰ এই আপত্তি কৰি আছে যে বিকিব নালাগে, কিন্তু মই ৰাখিব নোৱাৰোঁ, ৰাখিব নোৱাৰাৰ কাৰণে আপোনাৰ 46,000 মই আচলতে দি দিলোঁ, আপোনাৰ উপায় নাই। তাৰোপৰি মই ঘাঁহ দিব নোৱাৰোঁ, পানী খুৱাব নোৱাৰোঁ, সময়মতে অফিচৰ পৰা আহিব নোৱাৰোঁ, নোৱাৰাৰ কাৰণে লগা নাই থাকে, সেইকাৰণে মই বিক্ৰী কৰিব লগা হ'ল। আৰু ইহঁতৰ আপত্তি, ইহঁতে বিকাৰ কাৰণে আপত্তি, এইকেইটা আপত্তি আছে, এইগিলা আপত্তি হৈ আছে। চব আহি গৈছি, বিকিম বুলি ক'লো যে পইচা ল'লো যে পইচাও এডভান্স ল'লো, তাই আজি গম পাই গৈছি
أنا أقول لك أنا أقول لك أنا أقول لك أنا أنا أقول لك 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 أن